নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ তো আজি মই এক্সেলৰ এটা খুব গুৰুত্বপূৰ্ণ টপিক লৈ আহিছোঁ যিটো হৈছে আপোনাৰ ড্ৰপ ডাউন লিষ্ট আমি ড্ৰপ ডাউন লিষ্টটো কি হয় আৰু কেনেকৈ ইয়াক কৰা হয় বা এই গোটেইখিনি ডিটেইলছ মই আপোনাক আজি এই ভিডিঅ'টোৰ জৰিয়তে দেখাব চেষ্টা কৰিছোঁ তো কথাটো হ'ল কি যে ড্ৰপ ডাউন মানে হ'ল কি যে আমাৰ যে কিছুমান আমাৰ ইণ্টাৰনেটৰ বা আমি কিবা চাৰ্চ কৰাৰ পিছত যে আমি কিছুমান আপোনাৰ ধৰক বটন তাত ড্ৰপ ডাউন এটা অপশ্যন এটা ক্লিক কৰি গোটেই অপশ্যন তলত আহি যায় তাৰ পৰা যিকোনো এটা আমি ক্লিক কৰি দিলে হৈ যায় তো এনেকুৱা ধৰণৰ কিছুমান লিষ্ট আছে কিছুমান ধৰি লওক নাম আছে বা আপোনাৰ কোনো প্ৰডাক্ট নেম আছে যিকোনো বস্তু হওক আপোনাৰ তো আপুনি ড্ৰপ ডাউন লগাব পাৰে ড্ৰপ ডাউন অপশ্যনটো আপুনি এপ্লাই কৰিব পাৰে তাতে তো সেই বস্তুটোৰ ওপৰত মই আজি কনচেপ্টটো আনিছোঁ আপোনালোকে ধুনীয়াকৈ চাই ল'ব তো এটা আপোনাৰ ডাইনামিক ড্ৰপ ডাউন লিষ্ট বুলি এখন লিষ্ট বনাইছোঁ য'ত আপোনাৰ ষ্টেট কেইখন আছে আৰু প্ৰত্যেকখন ষ্টেটৰ আণ্ডাৰত কেইখনমান ডিষ্ট্ৰিক্ট ইনক্লুড কৰা আছে যেনেকৈ আছাম উত্তৰ প্ৰদেশ বিহাৰ কৰ্ণাটক আৰু ত্ৰিপুৰা তো এই ষ্টেট কেইখন লৈছোঁ প্ৰত্যেককেইখন ষ্টেটৰে মই তলত আপোনাৰ কি আছে ডিষ্ট্ৰিক্ট কেইটা আপোনাৰ এড কৰি দিছোঁ এতিয়া স্পেচিফিকেলি যদি মই এটা ষ্টেটৰ যি ডিষ্ট্ৰিক্টবিলাক মই চাব লাগে ছেপাৰেটলি তেতিয়া আমি কেনেকৈ চাম তো ফাৰ্ষ্ট মই ডাটা অপশ্যনটোত গৈছোঁ আপোনাৰ দেখিছে ডাটা ভেলিডেশ্যনত গৈ ডাটা ভেলিডেশ্যনৰ অপশ্যনটো আপুনি ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনাৰ এখন চাইট আহিব আকৌ এবাৰ ডাটাত যাব ডাটা টেবত যাব ডাটা ভেলিডেশ্যনত ক্লিক কৰি ডাটা ভেলিডেশ্যন ক্লিক কৰাৰ পিছত আপোনাৰ এখন এনেকৈ উইণ্ড' এখন অ'পেন হ'ব ইয়াতে আপুনি ক্লিক কৰি লিষ্ট কৰিব যেতিয়া আপোনাৰ এইটো ৰিলিজ কৰিব এটা চ'ৰ্চ আহিব চ'ৰ্চত আপুনি কি কৰিব যিটো আপোনাৰ হেডিং আছে যেনেকৈ আপোনাৰ গোটেইখন ডিষ্ট্ৰিক্ট আপুনি কি কৰিব একেলগে চিলেক্ট কৰি ল'ব ডিষ্ট্ৰিক্টখন চিলেক্ট কৰি ল'ব অকল হেডিং পাৰ্টটো চিলেক্ট কৰি অ'কে কৰি দিব ঠিক আছে তো ইয়াতে আপোনাৰ ড্ৰপ ডাউনটো আপোনাৰ ইয়াতে ইনক্লুড হৈ গ'ল চাওক এতিয়া মই ইয়াতে আছাম উত্তৰ প্ৰদেশ বিহাৰ গোটেইখন ষ্টেট ইয়াতে ড্ৰপ ডাউন হৈ গৈছে মানে মই তাত ড্ৰপ ডাউনৰ বটনটোত ক্লিক কৰিলে গম পাম যে আমাৰ কিমানখন ষ্টেট আছে তো প্ৰত্যেকখন ষ্টেটে আপোনাৰ ইয়াতে আহি গৈছে এটা যে স্পেচিফিকেলি আছাম ষ্টেটৰ যদি আপুনি গোটেইখিনি লিষ্ট চাব লাগে মানে ডিষ্ট্ৰিক্টখিনি তেতিয়া আপুনি কেনেকৈ চাব তো সেই বস্তুটো মই আপোনালোকক ইয়াতে দেখাই দিম এতিয়া মই ইয়াৰে আপোনাৰ এই ফন্ট ষ্টাইল ফন্ট চাইজ গোটেইখিনি বস্তু চেঞ্জ কৰি লওঁ ইয়াতে হোম টেবত গৈ পিনে তো ডাটা টাইপত যাব ডাটা টাইপত যদি ডাটা ভেলিডেশ্যনত যাব তাৰপিছত এখন আপোনাৰ উইণ্ড' অ'পেন হ'ব তাত আপুনি লিষ্ট কৰিব লিষ্ট কৰি চ'ৰ্চত গৈ আপুনি আপোনাৰ যিমানখন ষ্টেট আছে ষ্টেটকেইখন স্পেচিফিক কৰি চিলেক্ট কৰি ল'ব সেইখিনি হৈছে মেইন আপোনাৰ ডাটা ভেলিডেশ্যনৰ মেইন যিটো আপোনাৰ এইটো চ' এইখিনি মই কৰিলোঁ ঠিক কৰিলোঁ ত্ৰিপুৰা বিহাৰ আছাম এইখিনি গোটেইখিনি ঠিক কৰিলোঁ এতিয়া ড্ৰপ ডাউন লিষ্টটো হৈ গ'ল এতিয়া ইয়াত মই কি কৰিম যে প্ৰত্যেকখন ষ্টেটৰে এটা ডিষ্ট্ৰিক্ট কিনি আমি কেনেকৈ একেলগে আনিম তো তাৰ ওপৰত মই আজি ইয়াতে ফৰ্মুলা এটা লগাম তো ফৰ্মুলাটো হৈছে ইণ্ডেক্স প্লাছ ইণ্ডেক্স এণ্ড আপোনাৰ মেথছ দুটা ফৰ্মুলা আপোনাৰ ইয়াতে ইনক্লুড হ'ব তো ফৰ্মুলাটো এপ্লাই কৰি মই আপোনালোকক দেখাই আছোঁ বস্তুখিনি তো প্ৰত্যেকখন ষ্টেটৰে যিখিনি আপোনাৰ ডিষ্ট্ৰিক্ট আছে তো ডিষ্ট্ৰিক্টকেইখন আমি স্পেচিফিকেলি ছেপাৰেটকৈ আমি কি কৰিম এড কৰি দিম ইয়াতে তেতিয়া মই ইকুৱেল ইণ্ডেক্স ফৰ্মুলাটো ইউজ কৰিব ব্ৰেকেট ষ্টাৰ্ট কৰিব এৰে মানে হৈছে আপোনাৰ গোটেই টেবুলখন আপোনাৰ ফাৰ্ষ্ট চেল দেন লাষ্ট চেললৈকে গোটেই টেবুলখন আপোনালোকে কি কৰিব চিলেক্ট কৰিব যেনেকৈ মই আছামৰ পৰা মানে আছামত ক্লিক কৰি মই B3 পৰা আপোনাৰ লাষ্ট মোৰ আছে আপোনাৰ F9 ইয়ালৈকে আমি চিলেক্ট কৰিছোঁ গোটেইখিনি চিলেক্ট হৈ গ'ল এতিয়া এইটো লক কৰিব লক কৰাৰ কাৰণে আপোনালোকে কি কৰিব F4 প্ৰেছ কৰিব ডাইৰেক্ট F4 প্ৰেছ কৰি দিব কীবৰ্ডত তেতিয়া আপোনাৰ এই ফাংচন এই ফৰ্মুলাটো লক হৈ যাব F4 কৰিলে কমা কৰিব এটা আপোনাৰ ৰ' আহিব ৰ' নাম্বাৰ এটা ৰ' নাম্বাৰটো আমি যিহেতু মই গোটেইখিনিয়ে লৈছোঁ গোটেই চাৰ্টখন গোটেই ইয়াত আমাৰ ৰ' নাম্বাৰ স্পেচিফিক নালাগে তো এতিয়া আমি কি কৰিম 0 কৰিম কমা এতিয়া আমি ইয়াতে কি কৰিম মেথছৰ ফৰ্মুলাটো ইউজ কৰিম ইয়াতে মেথছ এটা লিখি MATCH মেথছ কৰিম ব্ৰেকেট ষ্টাৰ্ট কৰিম এতিয়া আপোনাৰ আছে লুকআপ ভেলু মানে আপোনাৰ ওপৰত যিটো মই লিষ্ট অফ ষ্টেটৰ তলত যে মই লিখিছোঁ অপশ্যনটো এইটোত দিছে এইটো মই ক্লিক কৰিম যিটো আপোনাৰ ড্ৰপ ডাউন লিষ্টত আহিছে ষ্টেট এতিয়া মই F4 কৰিম F4 কৰিটো লক কৰিম কমা দেন আপোনাৰ লুকআপ এৰে তো লুকআপ এৰে হ'ব আপোনাৰ যিখিনি আপোনাৰ ষ্টেট আছে ষ্টেটখিনি আপুনি স্পেচিফিকেলি চিলেক্ট কৰিব ইয়াতো আপোনাৰ F4 প্ৰেছ কৰিব চিলেক্ট কৰাৰ পিছত আপোনাৰ F4 প্ৰেছ কৰি F4 হৈছে আপোনাৰ লক কৰা যায় এটা মই F4 কৰা এইটো আপোনাৰ কি হৈছে আপুনি যদি কেতিয়াবা F4 নহয় নহ'লে আপুনি আপোনাক মই সেইটোও দেখাই দিওঁ মানে কেনেকৈ আপোনাৰ নহ'লে কেনেকৈ কৰিব লাগে এটা ভুল হৈ যায় আপোনাৰ তো মই ভুল কৰি ফাৰ্ষ্টতে আপোনাক দেখাই আছোঁ এইটো মই ভুল কৰিছোঁ এইটো আপোনাৰ ব্ৰেকেট কৰি এণ্টাৰ চাওক এইটো ভুল হৈছে মোৰ তো ক'ত মোৰ ভুল হৈছে যে আপোনাৰ যিটো মোৰ B2 - F2 আছে মানে আপোনাৰ যিটো মই লুকআপ এৰে কৰিলোঁ লুকআপ এৰেটো মোৰ কি হৈছে ভুল হৈছে লুকআপ এৰেটো মই কি হ'ল লক কৰিব
ৰৈ গৈছে আপোনালোকৰ কেতিয়াবা এনেকুৱা হ'ব পাৰে তো এইকাৰণে মই আগতে অলপ ভুল কৰি দেখাই দিছোঁ তো ৰৈ গৈছে ৰৈ যোৱাৰ পিছত আমি কেনেকুৱা কেতিয়াবা আমাৰ মনত খেলিব যে আমি তাত ফৰ্মুলাটো গৈ পিনে এতিয়া F4 কৰি দিলে মেবি আমাৰ হ'ব কিন্তু সেনেকৈ আপোনাৰ নহয় মই ইয়াতে আপোনালোকক কনফিউজনৰ কাৰণে F4টো আকৌ কৰি দিছোঁ তথাপিও আপোনাৰ এইটো কি হয় ৰং হৈছে মানে আপোনাৰ যদি ফৰ্মুলা এটা মাজত যদি কিবা এটা বস্তু ৰৈ যায় বা আপোনাৰ যদি ফৰ্মুলাটো ভুল হৈ যায় ইয়াক পিছত কাৰেক্ট কৰিলে কেতিয়াবা আপটো কি হয় অটোমেটিক্যালি কণ্ডিশ্যনটো সলভ নহয় সো আমি তাৰ কাৰণে কি কৰিব লাগিব পুনৰবাৰ আমি সেই ফৰ্মুলাটো আমি কি এড কৰিব লাগিব তো আমি পুনৰবাৰ আপোনাৰ ফৰ্মুলাটো এড কৰি দেখাই আছোঁ বাকী এনে সব ঠিকে আছে সেইটো মই আপোনালোকক ভুল কৰি দেখাই দিলোঁ তো আপোনালোকৰ কেতিয়াবা আপোনালোকৰ যেতিয়া হয় এনেকুৱা ভুল তো আপুনি কেনেকৈ কাৰেক্ট কৰে সেই বস্তু জানাৰ কাৰণে মই ভুল কৰি দিছোঁ তো ইকুৱেল টু ইণ্ডেক্স ব্ৰেকেট এৰে হৈছে আপোনাৰ গোটেই টেবুলখন চিলেক্ট কৰিব এটা F4 কৰিব F4 ফৰ লক কমা এটা আমাৰ ৰো নাম্বাৰ মই যেহেতু গোটেই টেবুলখন চিলেক্ট কৰি গোটেই স্পেচিফিক ৰো নাম্বাৰ নাই কাৰণ মই এতিয়া 0 কৰিছোঁ কমা তাৰপিছত আপুনি ইয়াতে লিখিব মেথছ ব্ৰেকেট লুকআপ ভেলু যিটো নাম্বাৰ লিষ্ট অফ ষ্টেটত আপুনি যিটো আপুনি ড্ৰপ ডাউন কৰিছে সেইটো আপুনি ক্লিক কৰিব আপুনি দেখিছে আপোনালোকে দেন F4 কৰিব কমা এতিয়া আপোনাৰ যিটো আপোনাৰ আছে আপোনাৰ যিটো লিষ্ট অফ আপোনাৰ ষ্টেট সেইটো সিলেক্ট কৰি F4 কৰিব লক কৰিব দেন মেথছ টাইপ এইটো 0 কৰিব কমা ব্ৰেকেট ক্লোজ কৰিব আৰু আমি ব্ৰেকেট এইটো মেথছৰ ব্ৰেকেট ওপেন ক্লোজ কৰিলোঁ দেন আপোনাৰ যিটো আপোনাৰ ইণ্ডেক্সৰ ব্ৰেকেট ওপেন কৰিছে সেইটো আপুনি ক্লোজ কৰিব মানে দুটা ব্ৰেকেট আপোনালোকক ক্লোজ কৰিব চাওক আসাম ষ্টেটৰ মোৰ ফাৰ্ষ্ট যিখন আপোনাৰ ডিষ্ট্ৰিক্ট সেইটো বাক্সা আহি গৈছে ইয়াতে অটোমেটিক এতিয়া গোটেইখিনি মই একেলগে জানিবলৈ কি কৰিম এটা মই ড্ৰেগ কৰি দিম সিলেক্ট কৰিব তললৈকে ড্ৰেগ কৰিব গোটেইখন আপোনাৰ ডিষ্ট্ৰিক্ট একেলগে শ্ব' কৰি ল'ব তো এইখিনি মই আপোনাৰ ফন্ট সাইজ আপোনাৰ লেফ্ট ৰাইট চেণ্টাৰখিনি মিলাই লৈছোঁ হোম টেবত গৈ পিনে চাই লওক এইখিনি কুৱেশ্যন ধুনীয়াকৈ আপোনালোকে কৰিব চাব প্ৰেক্টিচ কৰিলে গোটেইখিনি হৈ যাব চাওক এতিয়া মই উত্তৰ প্ৰদেশ গ'লোঁ উত্তৰ প্ৰদেশৰ গোটেইখিনি আপোনাৰ চাওক ডিষ্ট্ৰিক্টখিনি আহি গৈছে একেলগে তো এইটো খুব ইজি মেথড হয় ইজি ফাংচন হয় এইটো চাওক কৰ্ণাটকৰ গোটেইখিনি আহি গৈছে চাওক গোটেইখিনি ধৰি লওক আপোনাৰ কিবা এটা ষ্টকিজ আছে মেডিচিনৰ তো আপোনাৰ হাজাৰ আইটেমৰ মেডিচিন আছে তো সববিলাক মেডিচিন আপুনি স্পেচিফিকলি এটা বিচৰাটো অসম্ভৱ হয় তো আপুনি এনেকৈ কি কৰিব পাৰে ড্ৰপ ডাউন কৰি ল'ব পাৰে ঠিক আছে তো এইটো খুব গুৰুত্বপূৰ্ণ আৰু ইণ্টাৰেষ্টিং টপিক হয় আশা কৰিছোঁ আপোনালোকৰ চাগে ভাল লাগিছে টপিকটো আপোনালোকে কৰি চাব লিখি ল'ব বস্তুবিলাক যেতিয়া আপুনি বহুতবাৰ এটা বস্তু কৰিব তেতিয়া আপোনালোকে এদিন নিশ্চয় পাৰিব সববিলাক বস্তুৰ কণ্ডিশ্যনবিলাক অকণমান বেলেগ সববিলাক বস্তুৰ এটা ডিফিকাল্টি আছে সববিলাক বস্তু অকণমান তাৰপৰা কিছুমানটো অকণমান ইজি হয় কিছুমানটো অকণমান তাৰপৰা কিন্তু আমাৰ এনেকুৱা নহয় যে ইজিবিলাক লৈ তাতবিলাক এৰি দিব লাগে আমি সবখিনি বস্তু আপুনি প্ৰেক্টিচ কৰিব লাগিব সবখিনি বস্তু ল'ব লাগিব এইবিলাক হৈছে আপোনাৰ যিখিনি এডভান্স এক্সেলৰ কিছুমান ফাংচন এইবিলাক তো এনেকুৱা ধৰণৰ আপোনালোকৰ কাৰণে টপিক মই আনি থাকিম এটাকৈ প্ৰত্যেকটা টপিকে আপোনাক দিব চেষ্টা কৰিম আপোনাক ছাপোৰ্ট কৰিছে শ্বেয়াৰ কৰিছে মোৰ ভাল লাগিছে আকৌ অনাগত যে আপোনালোকক মই ছাপোৰ্ট কামনা কৰোঁ আপোনালোকে মোক হেল্প কৰক ছাপোৰ্ট কৰক কমেণ্ট কৰক ভাল বস্তু মই আকৌ বনাবৰ কাৰণে ট্ৰাই কৰিম আপোনালোকৰ অকণমান মৰমে আমাক উৎসাহ দিয়ে নতুন কাম কৰাৰ কাৰণে নতুন টপিক বনোৱাৰ কাৰণে তো এইখিনি আছিলে গোটেইখিনি বস্তু আপোনাক ফুল ডিটেইলছত দেখাই দিলোঁ কেনেকৈ আমি ড্ৰপ ডাউন লিষ্ট কৰিব কিন্তু ড্ৰপ ডাউন লিষ্ট আমি কেনেকৈ ক্ৰিয়েট কৰিব ডাটাত গৈ ডাটা ভেলিডেশ্যনত গৈ আমি কেনেকৈ লিষ্ট কৰোঁ কেনেকৈ আপুনি চ'ৰ্চটো ফাইলটো আপুনি চিলেক্ট কৰিব পাৰে তো এইখিনি বস্তু গোটেইখিনি আপোনাৰ লিখিব এই ফৰ্মুলাটো আপুনি লিখি ল'ব F4 মানে হৈছে লক মই এইটো আপোনাক লিখি দিছোঁ ইয়াতে F4 লক যেতিয়া আপুনি ফৰ্মুলা কৰিব তেতিয়া লক কৰি দিব বস্তু লক কৰি দিলে এইটো আপোনাৰ কি হয় মিছপ্লেচ হৈ নাযায় এইটো মই প্ৰেছ F4 মই এটা লিখি দিছোঁ আপোনাক যে আপোনাক পাহৰি নাযায় প্ৰেছ F4 ফৰ লক আপুনি বুজি ল'ব মই ফুল ডিটেইলছত লিখা নাই আৰু ফৰ লক বুলি লিখিছোঁ আপোনালোকে গম পাব আৰু ক'ত লক কৰিব লাগে ঠিক আছে এইখিনি হয় কালাৰখিনি চেঞ্জ কৰি দিছোঁ তো হাজাৰ হেৰিয়ৰ ওপৰত কেনেকৈ আমি ড্ৰপ ডাউন লিষ্ট কৰি আমি বস্তুবিলাক ইজিলি কনভাৰ্ট কৰিব পাৰোঁ বা ইজিলি আমি চাব পাৰোঁ তো তাৰ এটা আপোনাৰ টিপছ এণ্ড ট্ৰিক্স মই আপোনাক দিলোঁ যিটো হৈছে ড্ৰপ ডাউন লিষ্ট আশা কৰিছোঁ এই টপিকটোৱে আপোনালোকক যথেষ্টখিনি সহায় কৰিছে যথেষ্টখিনি হেল্প কৰিব অনাগত দিনকেইটাত চ' যদি আপোনালোকৰ ভিডিঅ'টো সঁচাকৈ ভাল লাগিছে লাইক কৰিব চেনেলটো শ্বেয়াৰ কৰিব যদি মোৰ চেনেল আপোনাৰ নতুন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ অকণমান মনে আমাক উৎসাহ দিয়ে ধন্যবাদ জয় অসম